Oh, na lang siya sina. Ay sina. Oh guys, good morning. Ki khabar apnalogor? Apnaloge bhale ase sage. Kintu mor ase jodi na pura dingto bikhoy ase. Khub siora karone hoyse niki. Gaatu লগতে এই ডিঙিটো বিষয়ৰ কাৰণে গোটেই গাটো বেয়া লাগি আছে তো সেইকাৰণে ঠাণ্ডাত বেছি চিঞৰ বাখৰ কৰিব নালাগে বেছি চিঞৰ বাখৰ কৰিলে নিজৰ কাৰণে বেয়া তাকে কাইলৈ আমাৰ পিকনিক যোৱা কথা আছে এনেকুৱা বেমাৰী বেয়া কিন্তু ফিক্সন মানে ভাবিছোঁ আৰু টুপি পিন্ধিছোঁ স্কাৰ্প লৈছোঁ তথাপিও মোৰ ঠাণ্ডা নাই ৰ'ব কিন্তু কিন্তু ডিঙি বিষৰ কাৰণে ভাল লাগে তাত ফুৰিবলৈ আলিপুৰা মানুহ বহুত গলিটো ওলাইছে যেনেকৈ গলিটো ওলাইছে গলিটো ওলোৱাৰ লগে লগে মুখত ৰ'দ দিয়া অকণমান ৰ'দ পৰিছে ন ভাল লাগি গৈছে আজিকালি উঠাই নহয় ৰাতিপুৱা কম্বলৰ তলৰ পৰা লেপৰ তলৰ পৰা ওলাব মন নাযায় আগতে প্ৰায় উঠিছিলোঁ আগতে দৌৰিব গৈছিলোঁ আমি তিনিজনী এতিয়া দৌৰিবলৈ যোৱাও নহয় আৰু উঠাও নহয় কাৰণ এতিয়া মোকো এম নাই যে উঠাওঁ আগতে উঠিব লাগে দৌৰিব লাগে পুলিচৰ চাকৰি ভৰ্তি হ'বৰ বাবে চ' ৰাতিপুৱা আপোনালোকেও খোজকাঢ়িব যাওঁ কাৰণ ৰাতিপুৱাৰ খোজকাঢ়িলে ৰাতিপুৱাৰ অকণমান সময়কণ যদি আপোনাৰ মোৰ লগত এজনী আহিছিলে কি চাই আছিলে ঠিক আছে ইমান মজা লাগিছে জিনা জিনা তাতে ৰখি আছে ৰে দিব দিয়া গালি দিব দিয়া কোনদিনা পাতিলি Oh.